নাই ভাই নাই মাহঁত নাই বাপেক নাই খুব ভালে বুলি কান্দি নেহি ও আইডা ইউটিউব চেনেল হেঁপাহলৈ মই মাইনু গগৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি পুনৰ মই এটা ভিডিঅ'লৈ আপোনালোকৰ মাজত আহি উপস্থিত হৈছোঁ। আজি ভিডিঅ'টি লৈ আহিছোঁ মোৰ ঘৰৰ কথা কিছুমান আইতাৰ বিষয়ে, আৰু মই আজি যোৱাকালি এটা মোবাইল কিনিলোঁ, সেইটো আপোনালোকক দেখাব গৈছোঁ। বৰ্তমান ভিভো Y3 4GB। এতিয়া ষ্টাৰ্ট কৰোঁ নতুন মোবাইলটোৰে মোৰ ভিডিঅ'টো। আজি ব্লগত মই লৈ আহিছোঁ মোৰ আইতা, মোৰ আইতা আছে, আমি আই বুলি মাতোঁ, দেউতাহঁতে আই বুলি মাতে, কাৰণে আমি আই বুলি মাতোঁ। মোৰ আইতাৰ 100 ইয়েৰ্ছ হৈছে। তো আইতাৰ লগত আজি অলপ কথা পাতিম আৰু আপোনালোকৰ লগত চিনাকি কৰাই দিম। মেইন কথাটো হৈ গ'ল, আইতা যিহেতু বহুত বয়স হৈ গ'ল, তো মই এই ভিডিঅ'টোৰ জৰিয়তে, ব্লগটোৰ জৰিয়তে তেখেতৰ স্মৃতি ধৰি ৰাখিব বিচাৰিছোঁ। কিমান ডাঙৰ দিম হ'ব সৰুকৈ এইডোখৰ হৈ গ'ল মোৰ আইতা। আমাৰ দেউতাহঁতে আই বুলি মাতে, কাৰণে আমি আই বুলি মাতোঁ, আইতা নহয় আই। আই নামটো কি আছিলে? ৰসমলাই, ৰসমলাই গগৈ। মোৰ আইতাই মানে আয়ে লাভ মেৰেজ কৰিছিল তেতিয়া দিনতে। কওক দৌদেউ ভাল পালে? আৰু ভাল পাই পিনে বোলে নাপায় নাদতে জাপ মাৰি দিছিলি বুলি গাঁও বুঢ়া জীয়েকক যোনে জালে তালে দিব নেকি ন? পুলিচত দি দিলে, সেইকাৰণে অনাদতে পৰিলে। অ আইতা আবেগিক হৈ গৈছে পুৰণি কথা সোঁৱৰি। ৰছীখিনি লৈ গ'লো গৈ পিনে হ'ব হেৰি মালিক পালন কৰে পাহৰি থাকোঁ গুৱাহাটৰ মৰাণী পালন কৰে আছে ন। আমি এতিয়া ভাত খাই ল'ম দেই, খাই ল'ম আমি। মইও খাম তো তোৰ লগত, বহিম আকৌ। মই আইতাৰ লগত চিনাকি কৰাই দিলোঁ। আইতা যিহেতু 100 বছৰ ওপৰ হৈ গৈছে, তেখেতে খুব কথাবিলাক পাহৰি পাহৰি যায়, বয়স হৈছে কাৰণে চাগে কেতিয়াবা মোকো চিনি নাপায়, মই কোনো সকলোৱে আশীৰ্বাদ কৰিব আইতা যাতে এনে সুস্থ থাকে আৰু কেইবছৰমান জীয়াই থাকে আমাৰ মাজত। তো আজিলৈ মোৰ ভিডিঅ'টো ইমানতে মই সামৰণিছোঁ। আপোনালোকে সকলোৱে মৰম দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু ভুল ক্ৰুটি ৰৈ যোৱা কাৰণে আপোনালোকে নিজৰ বুলি ভাবি মোক ক্ষমা কৰিব। ধন্যবাদ থাকিল সকলোকে।